রঙর উৎসব ফাকুয়া বা হোলি হৈছে এক ঐতিহ্যপূর্ণ ধর্মীয় পরম্পরা তথা মিলন আৰু সম্প্ৰীতিৰ উৎসব। ভাৰতীয় সনাতন দৰ্শনত কৃষ্ণ চৰিত্ৰৰ মাজেদি আধ্যাত্মিক কৃত্য সাধন কৰা হয়। দোল বা ফাকুৱা উৎসৱৰ বিভিন্ন গীত মাতত প্ৰভু কৃষ্ণৰ লীলা মাধুৰ্যই মানুহৰ মন প্ৰাণত হিল্লোল তোলে। সত্যৰ জয়, ভুলৰ অৱসান, এয়াই ফাকুৱাৰ মূল উদ্দেশ্য। ৰঙৰ আবিৰেৰে ৰঙিয়াই তুলি ভুলবোৰ মচি পেলোৱাৰ বাবে পালন কৰা হয় ফাকুৱা। সমূহ অসমবাসী ৰাইজলৈ মই এই ৰঙৰ উৎসৱ ফাকুৱা আৰু দৌল উৎসৱৰ আন্তৰিক শুভেচ্ছা জনালোঁ। হোলীৰ এই ক্ষণ সদায় মধুময়, গালে মুখে আবিৰ সানি পৰম উৎসাহেৰে সকলোৱে পালন কৰক এই হোলী। সমাজৰ ভুলবিলাক আঁতৰি নিকাহক, ফাকু ৰঙে ৰঙীন কৰক সমগ্ৰ পৃথিৱী। এই পবিত্ৰ উৎসৱে আমাৰ সকলোৰে মাজত ঐক্যভাৱ সুদৃঢ় কৰি তোলক। ফাকুৰ ৰংবোৰে আমাৰ মনবোৰো ৰঙীন কৰি তোলক, তাকেই কামনা কৰিলোঁ।